Hello viewers, what's up? Today I am here at the Vision Art Gallery. This is an art gallery and here at Guwahati Photo Museum Color Lab is a company. They have a wedding related exhibition workshop. And here we have a lot of photographers exhibit. So here we have album design code and album bit code. This is the Photo Museum Color Lab. তেও কব কেনে ধৰণে এলবাম ডিজাইন কৰা হয় বা তেওঁলোকক কেনেকৈ অৰ্ডাৰ দিব পৰা যায় বা কি কি ধৰণৰ এলবাম তেওঁলোকে কাম কৰে ওটিকে হেকিন তেও কব ওটি শুনকচোন হয় আমি লেটেস্ট টেকনলজি মেচিন ইউজ কৰি আমি এলবাম বনাও এই এলবামবোৰ মিনিমাম প্ৰাইজতে খুব হাই কোৱালিটি এলবাম পাব পাৰে আমাৰ ইয়াত আমাৰ অনলাইন অফলাইন সকলো ব্যৱস্থা আছে মেইল কৰি আমাৰ ওয়েবসাইট আছে এপছ আছে আপুনি আমালৈ মেইল কৰিলে আপোনাক খুব কম সময়ৰ ভিতৰত আপোনাক সহজতে ঘৰত পোৱাকৈ এলবাম ডেলিভাৰি দিব পাৰোঁ আৰু এলবামলা আপোনাক কোৰিয়াৰ কৰি দিয়ে ইজি কোৰিয়াৰ সিস্টেম আছে আজিকালি নেটৱৰ্ক এছটিচি অৰিন্দম এনেকুৱা ধুনীয়া কোৰিয়াৰ সাৰ্ভিস আছে সন্ধিয়া আমি সবজনৰ আগত লগাই লেখি ৰাখিব আপুনি এলবাম পাব পাৰে কম মানে গুৱাহাটী আৰু আপোনাৰ অল ওভাৰ গুৱাহাটী নেক্সট ডে আমি ডেলিভাৰি দিব পাৰোঁ আপোনাক সমগ্ৰ অসমতে এখিনি কাম কৰি আছে সমগ্ৰ নৰ্থ ইষ্ট কৰি আছে গতিকে আপোনাক গম পালে যে নৰ্থ ইষ্টৰ এটা বহুত ডাঙৰ ব্ৰেণ্ড হয় ফটো মেচিং কালাৰ লেব আৰু তেওঁলোকৰ এটা বহুত উন্নত মানদণ্ডৰ টেকনলজি আছে গতিকে আপুনি তেওঁলোকৰ যিখিনি কন্টাক্ট ডিটেইলছ মই ডেছক্ৰিপশ্যনত দি দিম গতিকে তেওঁলোকক কন্টাক্ট কৰিব এলবাম ডিজাইন আৰু পেইণ্টিঙৰ এখেত হৈছে শ্ৰদ্ধাৰ অচিনি বৰকটকী ছাৰ লগতে মোৰ গুৰু তথা কেনন ইণ্ডিয়া অফিচিয়েলৰ মেণ্টৰ তেওঁ আজি ক'ব ৱেডিং ফটোগ্ৰাফীটো কেনেকৈ কমাৰ্চিয়েল হিচাপে ল'ব পৰা যায় কমাৰ্চিয়েল হিচাপত ল'বৰ কাৰণে প্ৰথম ভালকৈ শিকি বুজি ল'ব লাগিব এই মূল কথা যে ৱেডিং ফটোগ্ৰাফী দুটা শব্দ প্ৰথম তুমি ৱেডিংটো বুজি পাব লাগিব যে ৱেডিংটোত কি কি থাকে আচলতে এই কেনেকুৱা ধৰণৰ কথাবিলাক থাকে নিয়ম নীতি ইমোশ্যন প্রত্যেক ধরা হিন্দু মুসলিম খ্রিস্টান তেনেকে প্রত্যেকর ওয়েডিংবিলাক কেনেকে হয় তেনেকে তোমার ধরা অসমীয়া মারোয়ারি বেঙ্গলি তেওঁলোকৰ ওয়েডিং কেনেকে হয় প্লাস ফটোগ্ৰাফি ওয়েডিং ফটোগ্ৰাফি বুলি ক'লে ফটোগ্ৰাফিটোৰ এটা বিশাল সাবজেক্ট গতিকে ফটোগ্ৰাফিটো ভালকৈ জানিব লাগিব জানি ভালকৈ তুমি সেই ট্ৰেণ্ডটোত আহিব লাগিব যে এটা ওয়েডিং ফটোগ্ৰাফিৰ নিজস্ব ষ্টাইল আছে ষ্টাইলটোত তুমি আহিব লাগিব তেনেকৈ ধৰা তুমি আজি নিউজ ফটোগ্ৰাফি কৰা তাৰ ষ্টাইল বেলেগ তুমি ৱাইল্ড লাইফ ফটোগ্ৰাফি কৰা জংঘলত গৈ কেনেকৈ কাম কৰিব লাগে জীৱ জন্তুৰ লগত কেনেকৈ তুমি ফটোগ্ৰাফি কৰিব লাগে তাৰ লগত ৱেডিং ফটোগ্ৰাফিটো ডেফিনেটলি বেলেগ হ'ব গতিকে ৱেডিঙত তুমি কেনেকুৱা ধৰণে কেনেকৈ কৰিব লাগে সেই বস্তুখিনি তুমি ভালকৈ আয়ত্ব কৰি ল'ব লাগিব আৰু তাৰপাছত কমাৰ্চিয়েল কথাবিলাক তুমি বুজিব লাগিব পাৰ্টিৰ লগত কেনেকৈ ডিল কৰা যায় বিহেভিয়াৰ কেনেকুৱা প্ৰফেচনেলিজিম কেনেকুৱা গোটেইখিনি এটা ৱেল কম্বিনেশ্যন এটা ভাল মিক্সিঙত তুমি সুন্দৰ ৱেডিং ফটোগ্ৰাফি এটা ব্ৰেণ্ড কৰিব পাৰা বা এটা ভাল প্ৰফেশ্যন হিচাপে বহুত দিনৰ পৰা জড়িত হৈ আছে ৱেডিং ফটোগ্ৰাফি লাইনত আৰু হয়তো আপুনি গোটেইখিনি এলবাম ফটো মিউজিয়ামতে অৰ্ডাৰ দিয়ে গতিকে তেওঁলোকৰ পৰা ৰেছপঞ্চ কেনেকুৱা পাইছে বা কোৱালিটি কেনেকুৱা পাইছে আজি মই ইয়ালৈ যে আহিছোঁ ফটো মিউজিয়ামৰ হৈ ডেফিনেটলি মই ভাল কিবা পাব লাগিব সেইকাৰণে মই তেওঁলোকক এটা সন্মান কৰি মই আজি ইয়ালৈ আহিছোঁ গতিকে মই কওঁ যে যিখিনি ৱেডিং ফটোগ্ৰাফাৰ তেওঁলোকক মই কওঁ যে মই এতিয়ালৈকে তেওঁলোকক লৈ পেলাই খুব হেপি যে মই ইণ্টাৰনেশ্যনেল কোৱালিটিও দেখিছোঁ নেশ্যনেল ষ্টেণ্ডাৰ্ডৰ মই দেখিছোঁ আৰু মই এটা কথা ডাঠি ক'ব পাৰোঁ যে ফটো মিউজিঙে কষ্ট কৰিছে সেই কোৱালিটিটো মেইনটেইন কৰিবৰ কাৰণে গতিকে আজি তেখেতসকল যোৰহাটলৈ আহিছে ৱেলকাম কৰিছোঁ স্বাগতম জনাইছোঁ আৰু মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে তেওঁলোকে কোৱালিটি মেইনটেইন কৰিছে আমি এটা নিশ্চিন্ত মনে আমি ফটো মিউজিঙত আমি কাম কৰাই আমি এটা নেশ্যনেল ষ্টেণ্ডাৰ্ডো আমি কোৱালিটি পাব পাৰোঁ এইটো মই মোৰ ফালৰ পৰা মই দাবী কৰিব পাৰোঁ আজি কৰি মোৰ যথেষ্ট ভালো লাগিছে কাৰণ যথেষ্ট ল'ৰা ছোৱালী পাইছোঁ ছাপৰ্ট পাইছোঁ আৰু ফটো মিউজিঙৰ ফালৰ পৰাও সুন্দৰ আতিথ্য Thank you very much. Thank you, sir. Thank you.